আজি হৈছে জৱাহৰলাল নেহৰুৰ জন্মদিন। আজি হৈছে 14 নৱেম্বৰ শিশু দিৱস। গতিকে আজি বেটাহাটৰ স্কুলত কেনেদৰে উদযাপন কৰিলোঁ, কি কি কৰিলে সকলোখিনি দেখাম। বেটাহাটৰ স্কুলখন প্লে স্কুল হয়, মানে একদম 8 বছৰ বয়সৰ পৰা আছে। খুব ভাল লাগিব, চাওকচোন আপোনালোকে ভিডিঅ'টো। একদম সৰু সৰু ল'ৰা ছোৱালীবোৰে প্ৰথম জীৱনৰ এবাৰ প্ৰথম পাৰফৰ্মেঞ্চ কৰিব, মানে পাৰফৰ্মেঞ্চ নহয় আচলতে যি শিকিছে আৰু সেয়াই অলপ অলপ কৰিবলৈ চেষ্টা কৰিব। গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক এটা কৰিব, আৰু যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি দিব। তেনেহ'লে চাওঁ বলক। এয়া হৈছে গীতহঁতৰ প্ৰিন্সিপাল বাইদেউ। খুব মৰমে হয় সকলো ল'ৰা ছোৱালীৰে মৰমৰ বাইদেউ, খুব বেছি মৰমীয়াল হয়। ল'ৰা ছোৱালীবোৰে বৰ ভাল পায় মামুক। আৰু এতিয়া ল'ৰা ছোৱালীবোৰে সৰু সৰুকৈ পাৰফৰ্মেঞ্চ কৰিব, যি পাৰিছে আপোনালোকে চাবচোন, দেই খুব ধুনীয়া লাগিব।
আমাৰ কিতে ৰাষ্ট্ৰীয় সংগীত গাইছিলে জনগণ মন আদি, কিন্তু ইমানেই বেছি হুলস্থুল যে তাৰ মাতটো শুনাই নাই। আৰু সি সৰু সৰুকৈও গাইছিলে, অলপমান লাজো কৰিছিলে, লগতে ভয়ো কৰিছিলে। ভিডিঅ'বোৰ কৰা উদ্দেশ্য আছে এই সৰু সৰু স্মৃতিবোৰ যাতে ধৰি ৰাখিব পাৰোঁ, যিহেতু মোবাইলত থাকিলে ডিলিট হৈ যাব পাৰে, কিন্তু ইয়াত আপলোড কৰি থ'লে ভিডিঅ'বোৰ থাকি যাব। দেখিলেনে সৰু সৰু ল'ৰা ছোৱালীবোৰে কিমান যে ধুনীয়া ধুনীয়াকৈ কবিতা গাইছে, গান গাইছে, ভাওনা কৰিছে আৰু বিভিন্ন ধৰণৰ কিবাকিবি কৰিছে তেওঁলোকে যিখিনি পাৰিছে, আৰু খুব ভাল লাগিলে। আৰু তাৰপিছত ইয়াক কেক কাটিলে, কেক কটাৰ পিছত আমি নাচিলোঁ। আমাৰ লগতে গীতহঁতৰ মেমসকলেও নাচিলে, খুব বেছি ভাল লাগিলে। প্ৰিন্সিপাল মেমো নাচিছে আৰু বাকীসকল মেমেও নাচিছে, খুব বেছি ভাল লাগিলে। আৰু এই সুবিধাখন সকলোতে কিন্তু পোৱা নাযায় দেই,
আমি কিন্তু এই সুবিধাখন পাইছোঁ। আৰু এই সুবিধাখনৰ কাৰণে আমি কেতিয়াবাৰ পৰা ৰখি থাকোঁ আচলতে, যিহেতু আমি এটুকুৰা সুবিধা এটা নাপাওঁ, কেতিয়াবা যেতিয়া পাওঁ সেইটো কিন্তু সুবিধা এৰি দিয়াত নাই, হয়নে নহয়? আৰু এয়া ধুনীয়াকৈ নাচি লৈছোঁ একদম, সকলোৱে মন খুলি কিন্তু এনজয় কৰিছোঁ দেই, খুব বেছি ভাল লাগিলে। তাৰপাছতে নাচি ল'লোঁ, তাৰপিছতে একদম আহি গ'ল এবাৰ এয়া বুট আৰু নাৰিকল মিলাই আছে। এয়া মানে এতিয়া আৰু ল'ৰা ছোৱালীখিনি আৰু গাৰ্জেনসকল আৰু মেমসকলো সকলোকে এয়া বুট মানে দিয়া হ'ব। গতিকে বুট নাৰিকল এয়া ব্যৱস্থা কৰিছিলোঁ আমি কেইগৰাকী মানে, গতিকে এয়া ধুনীয়াকৈ সজাই মেলি ল'লোঁ। আৰু মেমসকলেও দিছিলে কেক, চাহ আৰু কিবাকিবি দিছিলে, গতিকে সেয়াও খাই ল'লোঁ। আৰু এয়া ল'ৰা ছোৱালীসকলকো বিদায় দিছোঁ, তেওঁলোকে টিফিনত এয়া লৈ লৈ খাই আছে, কেক খাই আছে, বুট খাইছে, একদম ধুনীয়াকৈ বহি লৈছে ল'ৰা ছোৱালী বহিছে, কি ধুনীয়াকৈ যে বহি আছে তাতে, কিন্তু তেওঁলোকে একো বুজিয়ে পোৱা হোৱা নাই যে চিলড্ৰেনছ ডে একো কি, নেহেৰু খুৰা কোন, সেয়া অকণমান ডাঙৰ হ'লেহে বুজি পাব। আৰু এয়া সকলো গাৰ্জেনবোৰ বহিয়ে বহি আছে, বুট খাই আছে, এয়া খুব ধুনীয়াকৈ বহি আছে। এইখিনিতে কওঁ, যদি ভিডিঅ'টো ভাল পালে প্লিজ এটা লাইক কৰি থৈ যাব হা, আৰু লগতে ছাবস্ক্ৰাইবো কৰি দিব। এয়া চাওক সকলোফালে বহি আছে, আৰু এইখনেই হৈছে বেটাহাটৰ স্কুল, মডেল স্কুল, কেন্দুগুৰি তিনিআলিতে অৱস্থিত। খুব ভাল স্কুল হয়, মানে প্লে স্কুলৰ কাৰণে আৰু খুব ভাল হয়, মেমসকল খুব বেছি মৰমীয়াল হয়। গতিকে ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ, আকৌ এটা নতুন ভিডিঅ' এটা লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেনেহ'লে বাই।